ফলত কি হয় বন্ধুসকল আমাৰ ছাগলি পোৱালিকিটা লাহে লাহে খিনাই যায় দুৰ্বল হৈ যায় যেতিয়া দুৰ্বল হৈ যায় দুৰ্বল হোৱা লগে লগে ছাগলিকিটাক বিভিন্ন বেমাৰে আক্ৰমণ কৰে গতিকে আমি সদায় চেষ্টা কৰিব লাগে যে ছাগলিকিটাক আমি পেট ফুৰাব লাগিব কিন্তু বন্ধুসকল যেতিয়া ছাগলিকিটা প্ৰথম জন্ম হ'ব তেতিয়া আপোনাৰ 20-22 দিনৰ পিছত অকণমান অকণমান দানা খায় যদি আপোনালোকে অভ্যাস কৰায় আৰু তাৰপিছত লাহে লাহে 25 দিনৰ পৰা ঘাঁহ খাবলৈ লয় কিন্তু সেই 20 দিনৰ সময়ছোৱাত যদি আমি ছাগলীকেইটাক গাখীৰে পেট ভৰাব নোৱাৰোঁ তেতিয়া সেই সময়তে কি হয় পোৱালিকেইটা একেবাৰে দুৰ্বল হৈ যায় আৰু ফলত আমাৰ বিভিন্ন বেমাৰে আক্ৰমণ কৰি লাহে লাহে মৃত্যু মুখলৈ আগবাঢ়ি যায় তেনে আহক বন্ধুসকল বিষয়বোৰ আমি আগবাঢ়োঁ যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো যিসকলে নতুনকৈ চাই আছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থকা বেল আইকনটো চলাই থ'ব কাৰণ মই এই চেনেলটো ছাগলী পালনৰ বিষয়ে প্ৰতিদিন তথ্য দি থাকোঁ বিভিন্ন বেমাৰ আজাৰৰ বিষয়ে হওক বা ছাগলীৰ আপোনাৰ খাদ্যৰ বিষয়ে হওক বা ছাগলী পালনৰ কথাই মই দিওঁ এই চেনেলটোত গতিকে আপোনালোকে এইখিনি চাব পাৰিব বন্ধুসকল আমি যিসকলে লোকেল ছাগলী পালন কৰি আছোঁ তাৰমানে ব্লেক বেংগল ছাগলী যিসকলে পালন কৰি আছোঁ সেইসকলৰ বাবে এই গাখীৰ কম হোৱা সমস্যাটো এটা ডাঙৰ সমস্যা কিয়নো বন্ধুসকল যেতিয়া আমাৰ ছাগলীখিনিয়ে মানে ভালকৈ গাখীৰ নিদিব তেতিয়া আমাৰ পোৱালিখিনিয়ে পেট ভৰাই খাব নোৱাৰিব আৰু ফলত সেইবোৰ সমস্যা হয় মই কৈছোঁ আগত গতিকে বন্ধুসকল আমি যিমান পাৰোঁ সিমান চেষ্টা কৰিব লাগে পোৱালিকেইটা যেনে তেনে গাখীৰে পেট ভৰাওক যদি কিবা কাৰণত গাখীৰ মাকৰ কম হয় তেতিয়া আমি গৰু গাখীৰ ইউজ কৰিব পাৰোঁ যেনে আপুনি ধৰক গৰু গাখীৰ আপুনি 70 ml ল'ব লৈ পেলাই আপুনি 30 ml তাৰ লগত পানী মিলাই পেলাই কুহুমীয়া গৰম কৰি পেলাই ছাগলী পোৱালিটাক খুৱাব পাৰে দুধ দালি ভৰাই পেলাই খুৱাব পাৰে কিন্তু সেই গাখীৰ যদি আপুনি খুৱাব তেতিয়া মাকৰ গাখীৰটোত যিমানখিনি ভিটামিন পাব সিমানখিনি সেই গাখীৰৰ পৰা নোৱাৰে আৰু কিছু কষ্টও হয় কাৰণ আপোনাৰ মাকৰ গাখীৰখিনি নিজেই খাব পোৱালিয়ে আৰু যেতিয়া আমি দুধ দালি ধৰোঁ আমি সময়ে সময়ে পোৱালিকেইটাক খুৱাব লাগিব কিন্তু যদি তেনেকুৱা হয় আপোনালোকে তেনেকুৱা গাখীৰ খুৱায় তেতিয়া আপোনালোকে লগতে হোমিওপেথিক মেডিচিন নাক্স ভূমিকাটো আপোনালোকে ব্যৱহাৰ কৰিব মই আগতো কৈছোঁ কিন্তু এতিয়া মই পুনৰ এবাৰ কৈ দিছোঁ সেই নাক্স ভূমিকাটো যদি আপোনালোকে ব্যৱহাৰ কৰে তেতিয়া গৰু গাখীৰটো হজম কৰিবলৈ পোৱালিকেইটাই খুব সহজে পাৰিব আৰু স্বাস্থ্য ভালে থাকিব কিন্তু বন্ধুসকল যেতিয়া আমি ছাগলজনী গাখীৰ বঢ়াবলৈ চাম তেতিয়া আমি যেতিয়া ছাগলজনী জগিব জগাৰ পিছত আমি চেষ্টা কৰিলে নহ'ব কাৰণ বন্ধুসকল এই ভুলটো আমি বহুতে কৰোঁ যেনেকৈ ধৰি লওক ছাগলজনী যেতিয়া জগিব জগাৰ পিছত আমি ছাগলজনীৰ প্ৰতি বেছিকৈ আমি ঠাণ্ডা কৰোঁ মানে যেতিয়া পোৱালিকেইটা জন্ম দিব পোৱালিকেইটা দেখা পাই পেলাই ছাগলজনীক আমি ঘাঁহ কাটি খুৱাওঁ গছৰ পাতো দিম বিভিন্ন ধৰণে আমি দানাও দিম তাৰমানে প্ৰায় প্ৰতি এটা মৰমটো বেছি হয় কিন্তু আচলতে এইটো ভুল কৰে কিয়নো যেতিয়া ছাগলজনী গাভিনী হৈ থাকিব তেতিয়াইতো আমি ছাগলজনীক যদি কেয়াৰ কৰোঁ মানে ছাগলজনী যদি ভালকৈ খোৱা বোৱা যদি যত্ন লওঁ তেতিয়া ছাগলজনীৰ গাখীৰটো এনেও বাঢ়িব কিন্তু তাৰ বাবে এটা কথা কওঁ যেনেকৈ আপুনি ধৰক যিজনী ছাগলী আপুনি ফাৰ্মলৈ আনে সেই ছাগলজনী আমাৰ ফাৰ্মৰ বাবে উপযোগী হ'ব লাগিব সেই বিষয়ে মই ভিডিঅ' মোৰ চেনেলত দিয়া আছে মই সেই ভিডিঅ'টো আপোনালোকক এই ডিচিশ্যনত দি দিম আপোনালোকে গৈ চাব পাৰিব কাৰণ ছাগলজনী যদি জাতৰে ভাল নহয় মানে জাতটো যদি আপোনাৰ গাখীৰ থকা নহয় তেতিয়া সেই ছাগলজনীয়ে যিমান চেষ্টা কৰিলেও তাক এবাৰ গাখীৰ উলিয়াবলৈ অকণ কঠিন হয় গতিকে ছাগলজনী আনোতেও আমি ভাল ছাগলী কিনিব লাগিব কিন্তু তাৰপিছত যেতিয়া ছাগলজনী আমাৰ গাভিনী হৈ থাকিব মানে ধৰি লওক আপোনালোকে যেতিয়ালৈকে নেকি 3 মাহ 3.5 মাহ হয় তেতিয়ালৈকে আপোনালোকে যেনেকৈ আপোনালোকে দানা দি আছে খাদ্য দি আছে তেনেকৈ আপোনালোকে দি থাকিব কিন্তু যেতিয়া ছাগলজনীৰ 4 মাহ গৰ্ভ ধাৰণ কৰি হৈ যাব মানে 4 মাহ গাভিনী হৈ থাকিব তেতিয়া আপোনালোকে সদায় চেষ্টা কৰিব ছাগলজনীক অলপ ভালকৈ পুষ্টিকৰ দানা দিবলৈ কিয়নো মানুহসকল যেতিয়া ছাগলজনী গাভিনী হৈ থাকে তেতিয়া ছাগলজনীয়ে যিখিনি খাদ্য ছাগলজনীয়ে খায় সেইখিনিৰ আপোনাৰ আধা অংশ পোৱালিকেইটাই খায় মানে পেটত থকা পোৱালিকেইটা 4 মাহত প্ৰায় সম্পূৰ্ণ হৈ যায় আৰু যিখিনি খাদ্য মাকে খাব সেই মাকৰ খাদ্যৰ পৰাই আধাখিনি পোৱালিয়ে খাব যদি আপোনাৰ পেটত দুটা তিনিটা পোৱালি আছে চিন্তা কৰকচোন আপোনালোকে সেই যিখিনি খাদ্য আমি ছাগলীটো কম ছাগলজনী কম পৰিমাণে দিব পাৰিছোঁ সেইখিনি যদি আধা পোৱালিকেইটাই খাই দিয়ে সেই ছাগলজনীয়ে ক'ৰ পৰা শক্তি পাব আৰু ছাগলজনী যেতিয়া খাদ্য কম পাব তাই দুৰ্বল হ'ব তাই কেলছিয়ামৰ মাত্ৰাটো কমি যাব আৰু কেলছিয়ামৰ মাত্ৰা কমাৰ লগে লগে ছাগলজনীৰ গাখীৰ অট'মেটিকলি কমি আহিব মানে গতিকে সেইকাৰণে আপোনালোকে এটা কথা মানে লক্ষ্য কৰিব ছাগলজনী গাভিনী হৈ থকা অৱস্থাৰ পৰা মানে 4 মাহ যেতিয়াই হৈ যাব তাৰ আগত আপুনি যেনেকৈ কৰি আছে তেনেকৈ কৰক
কিন্তু 4 মাহ হওয়ার পিছত আপোনলোকে একেবারে কমজুরি নকৰিব আপোনলোকে অকমান দানা সাগলিনিক দিব দানার পরিমাণটো যদি আপুনি ধৰক অকম মধ্যমিয়া হয় মানে এবাৰ বা দুবাৰ পলি দিয়া হয় তেতিয়া আপোনলোকে 300 পৰা 400 গ্ৰাম লাগে দানা দিব আৰু দানাত আপোনলোকে মাকৈ মানে গুমধান গুমধানৰ গুড়াকু আৰু সাপৰ এইকিটা আপুনি ইউজ কৰিব লগতে খলি হৈ ইউজ কৰিব তেতিয়া আপুনি সাপ সাগলিনিক যা জগিব তেতিয়া গাখীৰ অটোমেটিক বাঢ়ি যাব মানে গাখীৰ যা বাঢ়ি গৈ এটো একদম গ্যারান্টি আপোনলোকে যদি এনে যত্ন কৰে তেতিয়া গাখীৰ বাঢ়িব কারণ এবোর মই যিবোৰ আপোনাক কওঁ সেই কথাবোৰ প্ৰতিটো কথা মই মোৰ নামত মই নিজে যিখিনি কৰি পেলাই কওঁ সেইখিনিকে মই আপোনালোকক জনাওঁ মই বেলেগকে কোনো কথা কোনাই নকওঁ যিখিনি মই ফাৰ্মত কৰি পেলাই লাভ পাওঁ ভাল কথা মানে যিখিনি মই নোট কৰি যাওঁ সেইখিনি কথাকে আপোনালোকক ভিডিঅ' ৰূপে দিওঁ কাৰণ এইখিনি চাই আপোনালোকক কৰিব পাৰিব এতিয়া ধৰি লওক যদি ভাবে যে খৰচটো বাঢ়ি যাব নেকি এতিয়া আমি যেতিয়া কিবা এটা কৰিম আমি লাভৰ কাৰণে কৰিম তেতিয়া আমি ছাগলজনীক যেতিয়া আমি সেই দানাখিনি দিম কিছু এটা খৰচটো বাঢ়িব কিন্তু খৰচটো বাঢ়িলেও আমাৰ লাভেই হ'ব কিয় হ'ব চাওক এতিয়া আপুনি যদি ছাগলজনী এনেই পথাৰত চৰাই আছে ঘাঁহ খাই আছে তেতিয়া আপোনাৰ পোৱালিকেইটা এইটো সমস্যা বহুতৰে হয় কাৰণ মোলৈ এই বিষয়টো লৈ বেছিকৈ ফোন আহে যে ছাগলজনীৰ গাখীৰ কম আৰু কোনোবা এবাৰ পোৱালি মৰি গ'ল তেতিয়া পোৱালি কিয় মৰিলো বুলি যদি মই সোধোঁতে ছাগলজনীৰ গাখীৰৰ কথা যদি সোধোঁ তেতিয়া আকৌ ছাগলজনীৰ গাখীৰ একেবাৰে কম আছিলে গতিকে আমাৰ লসেই হয়ে আছে কারণ আমার পোয়ালিকিটা যেটা গাখির অভাবত যেটা পোয়ালিকিটা কমজোরি হয়ে মরি যাব তো আমার বহুত লস হয় কারণ আমি ছাগলজনী পুহি পেলে আমার পোয়ালিকিটা হলেহে আমি লাভ পাম পোয়ালিকিটা ডাঙর করে বেচব পারিলে আমি লাভ পাম গতি সেইটো যাতে নহওক গতি দানা অলপ খুব আৰু বৰ বিশেষ এটা দানা খৰচ নপৰে কাৰণ মই 4 মাহ যেতিয়া গাখীৰ হৈ দিলোঁ তেতিয়া পৰাই খুৱাব গৈছোঁ গতিকে তাৰ আগতো আপোনালোকে পাৰিলে দিলেতো খুবেই ভাল ছাগলী স্বাস্থ্য খুবেই ভাল থাকিব কিন্তু নোৱাৰিলেও 4 মাহৰ পৰা আপোনালোকে কৰিব এতিয়া চাওক 4 মাহৰ পৰা আপুনি যেতিয়া দিব 5 মাহত ছাগলীজনী জগি যাব সেই আপুনি 1 মাহ দিলে তাৰপিছত যেতিয়া জগি যাব জগাৰ পিছতো আপোনালোকে 1.5 মাহলৈকে ছাগলীজনীক দানা সেই একে ধৰণে দিব মানে যদি আপোনাৰ ধৰক এবাৰ বা দুবাৰ পোৱালি দিয়া ছাগলী হয় তেতিয়া আপুনি 300 পৰা 400 গ্ৰাম দিব আৰু যদি ডাঙৰ ছাগলী হয় ধৰক আপোনাৰ 2-3 মাহ দিলে তেনেকুৱা ছাগলীক আপোনালোকে 400 পৰা 500 গ্ৰাম আপোনালোকে দানাটো ব্যৱহাৰ কৰিব আৰু এইটো কণ্টিনিউ আপুনি জগাৰ পিছতো 1.5 মাহলৈকে কৰিব তেতিয়া আপুনি কৰি পেলাই চাওকচোন পোৱালিকেইটাৰ স্বাস্থ্যটো খুব ধুনীয়া হ'ব লগতে ছাগলীজনীৰ স্বাস্থ্য ভালে থাকিব লাভ এইটো কাৰণে হয় যেতিয়া আপোনাৰ মাকৰ গাখীৰ থাকিব পোৱালিকেইটাৰ স্বাস্থ্য ভালে থাকিব তেতিয়া পোৱালিকেইটা সোনকালে ডাঙৰ হ'ব আৰু সেইকেইটা বেছি পেলাই আমি লাভ পাম লগতে যিজনী মাকজনী মাকজনীৰ স্বাস্থ্যটো খুব ধুনীয়া হৈ থাকিব কাৰণ যেতিয়া ছাগলজনী আপোনাৰ জগিব জগিলে ছাগলজনীয়ে খুব চেষ্টা কৰে যিমান পাৰে গাখীৰটো পোৱালিৰ কাৰণে মানে দিবলৈ এতিয়া যেতিয়া সেই যিখিনি খাদ্য ছাগলজনীয়ে পায় সেইখিনিৰ পৰা যেতিয়া গাখীৰ মানে পাই থাকে পোৱালিক তেতিয়া ছাগলজনীয়ে চাব লাহে লাহে খীণাই যায় আপুনি এইটো কথা লক্ষ্য কৰিব বহুতো ছাগলী জগাৰ পিছতে ছাগলজনী খীণাই যায় আৰু ৰংটো একদম ডিছকালাৰ হৈ যায় কাৰণটো হ'ল এইটোৱেই কাৰণ সকলো মাকে চিন্তা কৰে যে পোৱালিকেইটা পেট ভৰা বুলি কিন্তু যিমান পাৰে সিমানহে কৰিব ছাগলজনী ফলত কি হয় ছাগলজনীয়ে পোৱালি গাখীৰ খোৱাতে খোৱাতে কি হয় ছাগলজনী লাহে লাহে খীণাই যায় গতিকে এই সমস্যাটো আপোনালোকৰ নাহিব যেতিয়া আপোনালোকে দানাটো দি থাকিব ভালকৈ তেতিয়া ছাগলজনীও স্বাস্থ্য ঠিকে থাকিব লগতে পোৱালিও স্বাস্থ্য ঠিকে থাকিব ফলত কি হ'ব ছাগলীৰ স্বাস্থ্য ঠিকে থকাৰ লগে লগে যেতিয়া আপোনাৰ 45 দিন বয়স হৈ মানে পোৱালিকেইটা বয়স হৈ যাব মানে জগাৰ পিছত 45 দিনৰ পিছতে ছাগলজনী পুনৰ হিতত আহি যাব মোৰ তাত আপোনাৰ কেতিয়াবা 15 দিনৰ পিছতে হিতত আহি যায় জগাৰ 15 দিন 20 দিনৰ পিছত কেতিয়াবা হিতত আহি যায় কিন্তু মই নিদিওঁ মই যেতিয়া 1.5 মাহ হয় তেতিয়া দিওঁ গতিকে আপোনাৰ লাভ চব সকলো ফালৰ পৰা আছে পোৱালিকেইটাও ডাঙৰ হ'ল প্লাছ ছাগলজনীও ভাল থাকিলে ছাগলজনী ভাল কৰাৰ কাৰণে আপোনাৰ সোনকালে গাভিনী হ'ল পোৱালি দিলে গতিকে যেতিয়া আপোনাৰ পোৱালি কণ্টিনিউ হৈ থাকিব ডাঙৰ হৈ থাকিব তেতিয়া আপোনাৰ সেই যে দানাত যিখিনি আপুনি খৰচ কৰিলে তাতে বহু গুণে আপোনাৰ ফাৰ্মখনত লাভ হ'ব আৰু আপুনি ফাৰ্মখনত আগবাঢ়ি যাব পাৰিব গতিকে অকণমান খৰচ কৰিবলৈ চেষ্টা কৰিব ভিডিঅ'টো অকণ লম্বা হৈছে কথাখিনি সম্পূৰ্ণকৈ বুজাবলৈ চেষ্টা কৰিছোঁ কাৰণ সকলোৱে একেই নহয় আপোনাৰ দৰে কিছুমানে হয়তো অকণ বুজাত অসুবিধা পাব পাৰে কাৰণ মই খৰচখিনি হোৱাৰ পিছত যিখিনি লাভ হয় সেইখিনি যদি বুজাই দিওঁ তেওঁ ভাবিব খৰচ বেছি হয় গতিকে মই নকৰাই ভাল আৰু এটা বন্ধু হ'ল গাখীৰ পোহা এটা প্ৰমাণিক বস্তু আপোনালোকে কৰি চাব কৰিলে আপুনি নিজেই গম পাব ছাগলজনী আপুনি বাহিৰত যদি চৰাই যিসকলে ষ্টক ফিডিঙত ৰাখিছে তেওঁলোকে নিশ্চয় গমেই পায় তেওঁলোকৰ গাখীৰটো যদি ভালকৈ খাদ্য দিছে গাখীৰটো এনেও বাঢ়িব কিন্তু যিসকলে বাহিৰত চৰাই যেতিয়া ছাগলজনী বাহিৰত ৰ'দে বতাহে যেতিয়া ঘূৰিবলৈ যায় মানে পেটটো ভৰাবৰ কাৰণে ছাগলজনী যেতিয়া দৌৰি ফুৰিব ইফালে যাব সিফালে যাব ঘাঁহ খাবৰ কাৰণে তেতিয়াও ছাগলীৰ গাখীৰটো কমি যায় অকল ছাগলীৰ ক্ষেত্ৰতে নহয় গৰুৰ ক্ষেত্ৰতো এইটো হয় আপুনি যদি গৰু ছাগলী আপোনালোকে যাৰ যেনেকৈ যদি খীয়াই আছে আপুনি প্ৰমাণ কৰি চাব যে আপুনি প্ৰথম গৰুজনী যদি আপোনাৰ 1 লিটাৰ গাখীৰ দিছে সেই একেজনী গৰুতে আপুনি বান্ধি থৈ পেলাই কিন্তু খাদ্যটো আপুনি দিব লাগিব যদি আপুনি বান্ধি থৈ খাদ্যটো পেট ভৰাব নোৱাৰে তেতিয়াতো নিদিব যদি আপুনি ভালকৈ খাদ্য দিয়ে পেট ভৰায় তেতিয়া আপুনি চাওক সেই ছাগলজনী গৰুজনী হওক ছাগলজনী হওক মানে গৰুটো বেছিকৈ খীয়াই গতিকে আপুনি গৰুৰ প্ৰমাণ চাব পাৰে আপুনি 3 দিন বান্ধি পেলাই কওক 4 নম্বৰ দিনাৰ পৰা আপোনাৰ ছাগলী গৰুজনী গাখীৰ বাঢ়িব ল'ব এপোৱা হ'লেও গাখীৰ বাঢ়িব এইটো একদম প্ৰমাণিক কথা গতিকে সেই একেটা বস্তু ছাগলীৰো হয়
sagoli ko mo jane ko kori chaisu sagoli ro bahe apun sagoli jodi bahira khuri khuri la kakhir tu komi jay gotike jetia sagoli jodi jogibo ine jodi apun sorai thake ontoto jogar pisot basically matlab apunak ontoto ek ma din sagoli jodi dhuniya ke jaga bahi bohai pelai mane tar khuru jaga apun tok abotto hisabe khoi pelai tat apun sagoli jodi pen bhorai pelai kham ko dana dio sagoli jodi gakhir ine bahibo aro sagoli jodi gakhir bo mane kole khau paribo gotike ei le holo মানে যেতিয়া আপোনাৰ বাহিৰ ঘৰি ফুৰে দৌৰি ফুৰে ৰদে পতাহে তেতিয়া ছাগলজনী এনার্জিটো কমি যায় আৰু ফলত কি হয় ষ্টেমিনাটো কমি যোৱাৰ লগে লগে ছাগলজনী গাখীৰ পৰিমাণটো কমি যায় আৰু পৰিমাণটো কমি যায় লগতে ছাগলজনী ফুংকালে হিতটো নাহে বহুত প্ৰবলেম হয় গতিকে সকলো কথা মই বিলত কৰলে লম্বা হৈ যাব মানে এটো জানি লওক যেতিয়া আপুনি মানে জগাৰ পিছত অলপ বাহি পেলাই খাব তেতিয়া আমাৰ কামৰ লাভ হ'ব লছ কেতিয়াও নহয় আৰু যি সকলে নেকি স্কুল ফিটিং ৰাখিছে তেওঁলোকৰ কাৰণে তেওঁ সহজে হৈ আছে তেওঁলোকে কৰি আছে খালি চেষ্টা কৰিব যে পেটটো ভালকে ভৰাবলে আৰু যিখিনি মই আগত দানাৰ কথা ক'লো সেইখিনি আপোনালোকে দিব এতিয়া গাখীৰ খিনি মানে আৰু এটা বন্ধুসকল এতিয়া মই এইখিনি জগাৰ আগৰ পৰা আপোনালোকক ছাগলজনীৰ প্ৰতি কেয়াৰ ল'ব দিছোঁ মানে ছাগলজনী চোৱা চিতা কৰিব দিছোঁ তেতিয়া গাখীৰ বাঢ়িব কিন্তু যিসকলৰ নেকি ছাগলজনী জগি গ'ল অলৰেডি তে সেইসকলে কি কৰিব সেইসকলে গাখীৰ বাঢ়িবৰ কাৰণে মানে যদি গাখীৰ ওলোৱা নাই তেতিয়াতো আপোনাৰ গৰু গাখীৰ কেনেকৈ ব্যৱহাৰ কৰিলে এইটো কৈছোঁ মই মানে তাৰোপৰি আপোনালোকে আৰু এটা কৰিব পাৰে সেইটো আপুনি যদি কৰিলে আপুনি নিজে প্ৰমাণটো পাব কৰি চাব মানে কি ছাগলজনী যেতিয়া জগিব জগাৰ পিছত আপোনালোকে প্ৰতিদিনাই 50 গ্ৰাম মচুৰ দালি মানে মগু দালি নহয় মচুৰ দালি যিটো আমি দালি বনাই খাওঁ সেই মচুৰ দালিটো ল'ব তাৰপিছতে আপুনি তাৰ লগত কি কৰিব 20 গ্ৰামমান আপোনালোকে বুট ল'ব যিটো বুট হয় বুটৰ বাকলি ল'ব পাৰিলেও ভাল বাকলিটো হ'লে খৰচ কমি যায় কিন্তু বহুতে বোলে ফোন কৰি সুধিছে যে মানে বাকলিটো পোৱা নাই আচলতে আপোনাৰ বাকলিটো মিলত বিচাৰিব লাগিব এই বাকলিটো দোকানত বিক্ৰী নকৰে যিবিলাক মিলত নেকি এইবিলাক আপোনাৰ দালি বুট এইবিলাক খালে সেইবিলাক মিলত যদি আপোনালোকে যোগাযোগ কৰে অকণমান বিচাৰিব লাগিব এবাৰ যেতিয়া আপোনালোকে যোগাযোগ হৈ যাব তেতিয়া আপোনালোকে দ্বিতীয়বাৰ আপুনি আজিকালি ফোনৰ যুগ ফোন নম্বৰেদি ফোন কৰিলে আপোনালোকে পাই যাব গতিকে আপোনালোকে প্ৰথম প্ৰথম অকণমান কষ্ট কৰিব লাগিব সেই মানে যিবিলাক কোৱাৰ জেগাবিলাক আপোনালোকে লাইনটো লগাই ল'ব লাগিব গতিকে সেইখিনি আপোনালোকে কৰিব সেই আপোনালোকে বুটৰ বাকলিও যদি নাপায় তেতিয়া বুটকে আপুনি 20 গ্ৰামমান ল'ব আৰু মচুৰ দালি আপুনি 50 গ্ৰাম ল'লে লগতে আপুনি চাপৰ 150 গ্ৰাম ল'লে যিটো চাপৰ পোৱা যায় সেই চাপৰটো 150 গ্ৰাম ল'লে লৈ পেলাই তাৰ লগতে আপোনালোকে যিটো অমিতা আছে সেই অমিতা যদি এজনী ছাগলীৰ কাৰণে যদি ডাঙৰ অমিতা হয় মানে ধৰি লওক আপোনাৰ 300 গ্ৰামমান অমিতা হ'লেই যদি ডাঙৰ মানে মিলাই ল'ব আপোনালোকে এজনী ছাগলীৰ কাৰণে 300 গ্ৰামমান অমিতা হ'লে যথেষ্ট তে সেই বস্তুখিনি গোটেইখিনি মিক্সি কৰিব অকণমান নিমখ দি পেলাই মানে বইল কৰিব আৰু সম্পূৰ্ণ নিসিজালেও হ'ব হাফ বইল হ'লেও হ'ব হাফ বইল কৰিব আৰু লগতে অকণমান গুড় দিব গুড় দিলে খাবলৈ সোৱাদ হয় আৰু ছাগলজনীৰ কাৰণেও ভাল গুড়টো দিলে খুবেই ভাল গুড় আপোনালোকে মাজে মাজে ইউজ কৰিব ভাল ফল পাব তে সেই বস্তুটো গুড় দি পেলাই আপোনালোকে ধুনীয়াকৈ হাফ বইল কৰিলে কৰি পেলাই আপোনালোকে ছাগলজনীক সন্ধিয়া টাইমত খুৱাই দিব মানে যেতিয়া আপুনি ভাতি পেলাই ছাগলজনী বান্ধিব তেতিয়া আপুনি সেইখিনি যিখিনি সিজালে সেইখিনি খুৱাই দিব খুৱাই দিলে আপুনি চাব দুদিন বা তিনিদিন আপোনালোকে খুৱাওক তাৰপিছত ছাগলজনী গাখীৰ এনেও বাঢ়িব মানে ছাগলজনী গাখীৰ বাঢ়িব এইটো গেৰাণ্টি আৰু এইটো মই নিজেই ইউজ কৰিছোঁ ইউজ কৰা বস্তু আৰু আপোনালোকে বাঢ়িব যদি মই কৰা আৰু আপোনালোকে কৰে তেতিয়া গাখীৰটো বাঢ়ি যাব আৰু ফলত আপোনালোকৰ লাভ হ'ব মানে কি হয় গাখীৰ বঢ়াৰ লগে লগে পোৱালি ডাঙৰ হ'ব পোৱালি ডাঙৰ হোৱাৰ লগে লগে আপোনালোকৰ লাভ এনেই হ'ব এতিয়া আপোনাৰ খৰচ বৰ বিশেষ নহয় কিন্তু এই যিটো সিজাই থোৱা কথা ক'লোঁ সেইটো আপোনালোকে গাখীনি যেতিয়া হৈ থাকিব তেতিয়া কৰিব নালাগে মানে যেতিয়া আপোনালোকে মই যেনেকৈ যদি গাখীনি হৈ আছে তেতিয়াহ'লে আপোনাৰ 4 মাহৰ পৰা যিখিনি মই প্ৰথম কৰোঁ দানা দিয়া কথা সেইটো কৰিব কিন্তু এই যিটো মই সিজাই থোৱা কথা ক'লোঁ এইটো আপুনি জগাৰ পিছত কৰি ল'ব ধৰি লওক জগিছে জগাৰ পিছত আপুনি কণ্টিনিউ 1.5 মাহ কৰক 1.5 মাহ যদি পোৱালিকেইটা গাখীৰ খুৱাব পাৰে ছাগলজনীৰ পৰা তেতিয়া যথেষ্ট 1.5 মাহৰ পিছত ধুনীয়াকৈ ছাগলী পোৱালি ঘাঁহ খায় তেতিয়া যদি গাখীৰ পালেও নাপালেও কোনো অসুবিধা নাই ছাগলীকেইটা ধুনীয়া স্বাস্থ্য হ'ব আপুনি ঘাঁহ খুৱাই পেট ভৰাই দিব ধুনীয়াকৈ স্বাস্থ্য হ'ব গতিকে সেই 1.5 মাহ দিন আপোনালোকে এই যিটো সিজাই খোৱা কথা ক'লোঁ সেইটো কৰিব খুব বেছি খৰচ নহয় মই যিকেইটা বস্তুৰ কথা ক'লোঁ আপোনাৰ কেলকুলেট কৰি চাব 500-600 টকাৰ ভিতৰত আপোনাৰ খৰচ হ'ব সেইখিনি বস্তু কাৰণ আপোনাৰ সেইখিনি বস্তু গোটেইখিনি যেতিয়া মিলা মচুৰ দালি কেজি 100 টকাহে আপোনালোকে যেতিয়া 1.5 মাহ দিন খুৱাব তেতিয়া 1.5 মাহত আপোনাৰ প্ৰতিদিনে যদি 50 গ্ৰাম হয় তেতিয়া আপোনাৰ 30 দিনত হৈ যাব আপোনাৰ 1.5 কেজি 1.5 কেজি হ'ল আৰু এইফালে ধৰক আপোনাৰ খুব পিছলে 700 গ্ৰাম 15 দিনত তেতিয়া আপোনাৰ 2 কেজি ওচৰা চুৰি হ'ল 2 কেজি নহ'লে 2 কেজিতে অকণমান বেছি হ'ব তেতিয়া আপোনাৰ 220 টকামান যাব আৰু চাপৰত আপোনালোকে জানেই দাম 30 টকা কেজি গতিকে খুব এটা বেছি খৰচ নহয় খুব বেছি হ'লে আপোনাৰ 500-600 টকা যাব হয়তো তাতকৈ কমো যাব পাৰে কিন্তু আৰু অমিতা কথা ক'লোঁ অমিতা আপোনালোকে লগাই লওক কাৰণ অমিতাবিলাক আজিকালি পোৱা যায় পুলিবিলাক যদি ঘৰতে দুজোপা দুটা লগাই লওঁ অমিতাবোৰ বহুত হৈ থাকে সেই অমিতাবোৰৰ মানে হাইব্ৰিড অমিতাৰ বিষয়ে মই আপোনাক ভিডিঅ' এটা বনাই দিম সেইটো খুব সহজে হয় মই লগাইছোঁ আৰু খুব সহজে হয় আপুনি মাৰ্কেটত বিক্ৰী কৰিব নালাগে দাম পাবৰ কাৰণে বিক্ৰী নকৰিলে আপোনালোকে অন্তত ছাগলীকেইটা গৰুকেইটা যদি খুৱাব পাৰে সেইটো মই আপোনালোকে লাভ পাব কাৰণ আমি যিকোনো বস্তু আমি বজাৰত বিকিবলৈ গ'লে আমি উচিত দামটো নাপাওঁ কিন্তু আমি এনেকৈ যদি আমি পোৱালিকেইটাক মানে গাখীৰ খুৱাই বঢ়াই পেলাই যদি পোৱালিকেইটাক খুৱাই পোৱালিকেইটা বঢ়াব পাৰোঁ স্বাস্থ্য বনাব পাৰোঁ তেতিয়া আমি সেইটো কথাও পইচা ল'ব পাৰিম গতিকে বস্তুটো মানে ঘূৰাই টকা চালে লাভ হ'ব
গতিকে আপোনাৰ হেতু কৰিব আৰু যেতিয়া আপোনাৰ 500 600 টকা আপোনাৰ খৰচ কৰিব কিন্তু তাৰ পৰা যদি আপোনাৰ দুইটা পলি হলে বা তিনিটা পলি হলে যদি পলি কিটা বাছি যায় আৰু সেই পলি কিটা ডাঙৰ হোৱাৰ পিছত আপোনাৰ ভাল এটা দাম পাব এনে যদি আপোনাৰ পলি কিটা স্বাস্থ্য যদি কিবা কাৰণত ভগৱানৰ নামত যদি কিবা এটা হৈ মৰি যায় তেতিয়া পুৰা লছেই লছ কিন্তু যদি খিনাই যায় তেতিয়া সেই পলি কিটা বজাৰত দাম পোৱা নাযায় ফলত আমাৰ লছ হয় গতিকে এই 600 টকা খৰচ কৰি যদি আমি সিফালে 10,000 টকা ল'ব পাৰোঁ তেতিয়া আমাৰ লাভ এদিন হ'ব গতিকে এইখিনিকে কৰক সকলো কথা আপোনালোকে নিজেই মিলাই কৰি চাব মিলাই পেলাই আপোনালোকে নিশ্চয় লাভেই হ'ব গতিকে তেনেকৈ কৰক গতিকে মই আজি এইখিনিকে কৈছোঁ বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব আৰু কিছু উপকৃত হ'ব পাৰিব যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো এটা লাইক কৰিব লাইক কৰিলে মোৰ মনটো ভাল লাগে বন্ধুসকল আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থকা বেল একাউণ্টটো দবাই থ'ব তেতিয়া যিকোনো ভিডিঅ' দিলে আপোনালোকৰ মোবাইলত পোনপ্ৰথমে যাব আপোনালোকে চাব পাৰিব এই চেনেলটো কেৱল মই ছাগলী পালনৰ বিষয়ে দিওঁ আৰু প্ৰতিটো ভিডিঅ' আপোনালোকৰ যাতে উপকাৰ হয় তেনেকৈ মই বনাওঁ মই এই চেনেলটোত বেলেগ কোনো ভিডিঅ' নিদিওঁ প্ৰতিটো কথা যাতে আপোনালোকে লৈ পেলাই আপোনালোকে উপকৃত হ'ব পাৰে সেই কথাখিনিয়ে মই দিওঁ গতিকে আপোনালোকে চাব পাৰিব আৰু যদি কিবা মনত কথা আছে সুধিব লগা থাকে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিব মই সকলোৰে কমেণ্টৰ উত্তৰ দিম বন্ধুসকল আপোনাৰ কমেণ্টৰ উত্তৰ মই নিশ্চয় দিম তেন্তে আজিলৈ ইমানেই বন্ধুসকল জয় অসম।